আচ্ছা, উলিয়াই লোৱা তোমাৰ কিতাপখন পৃষ্ঠা নম্বৰ 60। ঘটনাটো সেইদিনা কিবা অলপ আৰম্ভ কৰিছিলে, কেৱল আজি মই ঘটনাটো কওঁ। যেতিয়া তেওঁৰ ছোৱালীৰ মৃত্যু হ'ল আৰু এই ছোৱালীৰ মৃত্যুৰ স্মৃতিত তেওঁ এটা গছ পুলি ৰোপণ কৰিলে, মানে লগাই দিলে। আৰু সেইদিনাই তেওঁ গাঁৱত এটা নতুন নিয়ম বনালে যে এই গাঁওখনত যেতিয়াই কোনো ছোৱালীৰ জন্ম হ'ব, সেই ছোৱালীজনীৰ জন্মৰ সময়ত তাৰ নামত ৰাইজে, গাঁৱৰ মানুহে 111টা 111টা গছপুলি লগাব লাগিব। আৰু কিৰণ নিধি যোজনা আৰু এটা স্কিম কৰিলে, কিৰণ নিধি নাম দিলে। আৰু এই কিৰণ নিধি যোজনাৰ অধীনত এই কামবিলাক হ'বলৈ ধৰিলে। কি নিয়ম? যেতিয়াই কোনো ঘৰত, গাঁৱৰ কোনো ঘৰত ছোৱালী সন্তান জন্ম হ'ব, সেই ছোৱালীৰ নামত গাঁৱৰ ৰাইজে 111টা 111 গছপুলি লগাব লাগিব। 2005ৰ পৰা 2010 চনলৈ গাঁৱৰ মুখীয়াল হিচাপে তেওঁ কাম কৰিছিল। আৰু এই সময়খিনিত শ্যাম সুন্দৰ পালিৱালে নিজৰ চেষ্টা দ্বাৰা গাঁওখনক এটা নতুন জীৱন দান কৰিব পাৰিছিল। তেওঁ গাঁৱৰ প্ৰতিগৰাকী লোকক, তেওঁ প্ৰতিগৰাকী অৰ্থাৎ গাঁৱৰ প্ৰতিজন মানুহক 4টাকৈ দায়িত্ব অৰ্পণ কৰিছিল, 4টাকৈ দায়িত্ব দিছিল। কি দায়িত্ব 4টা? সেই 4টা দায়িত্ব শুনা। কন্যা সন্তানক ল'ৰা সন্তানৰ দৰে ভালকৈ ডাঙৰ দীঘল কৰা, প্ৰথম দায়িত্ব। আমাৰ গাঁওবিলাকত, সাধাৰণতে ভাৰতবৰ্ষৰ এনেকুৱা বহুত গাঁও আছে যে কন্যা সন্তানক কিন্তু ভাল চকুৰে নেদেখে, ল'ৰা সন্তানক যিমান আদৰ স্নেহ কৰে, কন্যা ছোৱালী সন্তানবিলাকক কিন্তু ইমান আদৰ স্নেহ নকৰে। তো তেওঁ কি কৰিলে, নিয়ম কৰি দিলে আৰু গাঁৱৰ মানুহক এইটো দায়িত্ব দিলে, ল'ৰা সন্তানক যেনেকৈ তোমালোকে লালন পালন কৰিবা, ঠিক তেনেকৈ ছোৱালী সন্তানকো লালন পালন কৰিব লাগিব। পানী সংৰক্ষণ কৰা, পানী জমা কৰিব লাগিব। গছ গছনি ৰুই প্ৰতিপালন কৰা আৰু খেতি বাতি কৰি নিজৰ প্ৰয়োজন পূৰণ কৰা। আৰু গছ গছনি লগাব লাগিব, কেৱল লগাবই নহয়, তাৰ কাৰণে যত্নও ল'ব লাগিব। আৰু লগতে নিজৰ প্ৰয়োজন অনুসৰি খেতি বাতিও কৰিব লাগিব। এই 4টা দায়িত্ব প্ৰতি গাঁৱৰ প্ৰতিজন মানুহক দি দিলে। এতিয়া তোমালোকে চিন্তা কৰা, দায়িত্ববিলাক যে দিছে, কিবা বেয়া দায়িত্ব আছিল নেকি? কি কৈছে? ছোৱালী সন্তানক ল'ৰা সন্তানৰ নিচিনাকৈ লালন পালন কৰিবা, পানী জমা কৰিবা, গছ পুলি কেৱল লগোৱাই নহয় তাৰ যত্ন ল'বা, আৰু লগতে প্ৰয়োজন অনুসৰি খেতি বাতিও কৰিবা। তো গাঁৱৰ ৰাইজে এই 4টা দায়িত্ব পালন যেতিয়া পালন কৰিবলৈ আৰম্ভ কৰিলে, তাৰ ফলত কি হ'ল, গাঁৱৰ চেহেৰা, গাঁৱৰ দৃশ্যই পৰিৱৰ্তন হৈ গ'ল। কাৰণ শ্যাম সুন্দৰে জানিছিল প্ৰকৃতিক ৰক্ষা কৰি কেৱল গছপুলি ৰোপণ কৰিলেই নহ'ব, সেইবিলাকক প্ৰতিপালন কৰিব লাগিব, সেইবিলাকক লালন পালন কৰিব লাগিব, যত্ন কৰিব লাগিব, আৰু পানী জমা কৰি ৰখাত গুৰুত্ব দিব লাগিব। কাৰণ সেইটো গাঁৱত কি আছে, পানীৰ অভাৱ আছিল। সেইকাৰণে প্ৰতিজন মানুহকে পানী জমা কৰি ৰখাৰ এটা দায়িত্ব দিছে। কাৰণ গছে এডোখৰ শুকান ঠাইত পুনৰ সেউজীয়া কৰাৰ লগতে ইয়াক সাৰুৱা কৰি তোলে আৰু ভূগৰ্ভৰ পানী স্তৰ ওপৰলৈ অনাত সহায় কৰে। এইটো কাৰণটো কি? কাৰণটো নিশ্চয় বুজি পাইছা যে গছ এটাই এডোখৰ শুকান ঠাই, যিটো ঠাই শুকি মানে শুকাই গৈছে,
খৰাং যিটো আমি কওঁ শুকাই গৈছে সেইটো ঠাই সেউজীয়া কৰাৰ লগতে ফাৰ্টাইল কৰি তোলে, সাৰুৱা কৰি তোলে, মাটিবিলাকক খেতি বাতিৰ কাৰণে উপযোগী হৈ পৰে আৰু ভূগৰ্ভৰ তলত থকা পানীবিলাকো যিটো তললৈ গৈছিলে সেই পানীবিলাকো ওপৰলৈ আহি যায়। আনকি বৰষুণৰ পানীক যদি আমি সংৰক্ষণ কৰিব পাৰোঁ সেইবোৰ আকৌ মানে ব্যৱহাৰ কৰিব পাৰি। তাৰমানে বৰষুণৰ পানী যদি আমি জমা কৰি ৰাখি তাক ব্যৱহাৰ কৰোঁ তেনেহ'লে ভূগৰ্ভত থকা পানীৰ পৰিমাণ বৃদ্ধি হ'ব, তেনেহ'লে আৰু আমাক বেছি পানী টানিব নালাগে, পাম্প মেচিন লগাব নালাগিব, হেণ্ড পাম্প বেছি হেঁচিব নালাগে, তলৰ পানীবিলাক উঠোৱাৰ কোনো দৰকাৰ নাই কাৰণ বৰষুণৰ পানী জমা হৈছে সেই পানীবিলাকৰ দ্বাৰাই কাম কৰিবা। লগে লগে আৰু কি হয় সেইটো ঠাইৰ মাটিবিলাকো এনেকুৱা ফাৰ্টাইল সাৰুৱা হয় যে খেতি বাতিও ভাল হয়। তো কিমান সুন্দৰ সুন্দৰ এটা সিদ্ধান্ত শ্যাম সুন্দৰ পালিৱালে লৈছিল। তাৰমানে শ্যাম সুন্দৰ পালিৱালে নিজৰ গাঁওখনক উন্নতিৰ শিখৰলৈ লৈ যোৱাৰ কাৰণে যিমান চেষ্টাৰ দৰ প্ৰয়োজন আছে সিমানখিনি চেষ্টা তেওঁ কৰি গৈছিল আৰু এটা সময়ত আমি দেখাই পালোঁ, আমি বুজিয়ে পালোঁ যে এনেকুৱা কাম কৰিলে কোন গাঁৱৰ অৱস্থা ভাল নহ'ব। এইবাৰ পৃষ্ঠা নম্বৰ 60 দ্বিতীয় অনুচ্ছেদ। আমাৰ দেশৰ এনেকুৱা বহু ঠাই আছে যে বৰ্তমানো ছোৱালী সন্তানৰ প্ৰতি বৈষম্য এটা বিভেদ ভাৱৰ সৃষ্টি ৰাখে। বৈষম্য মানে ল'ৰাবিলাকক বেছি আদৰ স্নেহ কৰে, ছোৱালীবিলাকক আদৰ স্নেহ নকৰে, এনেকে স্কুললৈ পঠাই নিদিয়ে। কোনোবাই কোনোবাইতো আকৌ এখোজ আগবাঢ়ি যায়, ছোৱালী সন্তান জন্ম হোৱাৰ লগে লগে হয়তো কোনোবা ঠাইলৈ এৰি থৈ আহে বা পানীত পেলাই দিয়ে, নহ'লে হত্যা মাৰি পেলায়। কিন্তু ভ্ৰূণ হত্যা কিছুমানে আকৌ পেটত সন্তান অহাৰ লগে লগে কন্যা সন্তান জানিব, ছোৱালী সন্তান হ'ব বুলি জানিব পাৰিলে মাৰি পেলায়। কিন্তু এইটো এটা গুৰুতৰ অপৰাধ, এইটো গুৰুতৰ অপৰাধ। মাৰি পেলালে এইটো এটা অপৰাধ হ'ব, পাপ হ'ব। ইয়াৰ ফলত দেশৰ কিছুমান ৰাজ্যত ল'ৰাৰ অনুপাতে ছোৱালীৰ সংখ্যা কিন্তু কম হৈ যায়, হ'বই কম। ছোৱালী হোৱাৰ লগে লগে যদি মাৰি পেলায়, কোনোবা কাৰোবাৰ পানীত পেলাই দিয়ে, তেনেহ'লে ল'ৰাৰ সংখ্যাটো অট'মেটিকেলি বাঢ়িব, ছোৱালীৰ সংখ্যা লাহে লাহে কমি যাব। কিন্তু পিপ্ৰান্তৰী গাঁৱৰ এই মুখিয়াল যাৰ নাম শ্যাম সুন্দৰ পালিৱাল, তেওঁ কি কৰিছে, ছোৱালীৰ সন্তানৰ প্ৰতি যি মনোভাৱ মানুহৰ আছিল সেইটো একেবাৰে চেঞ্জ কৰি দিলে, পৰিৱৰ্তন কৰি দিলে। কেনেকৈ শুনা, তেওঁ যি নিয়ম বনাইছিল এই নিয়মৰ কাৰণে ছোৱালী সন্তান গাঁৱত জন্ম হোৱাৰ লগে লগে এটা উৎসৱৰ নিচিনা পৰিৱেশৰ সৃষ্টি হয়, ফেষ্টিভেলৰ নিচিনা। অথচ এটা সময়ত আমাৰ ভাৰতবৰ্ষ এনেকুৱা বহু গাঁও আছে যে ছোৱালী সন্তান জন্ম হোৱাৰ লগে লগে মাক দেউতাকৰ মনততো দুখ লাগেই লাগে আৰু ছোৱালীজনীক মাৰিও পেলোৱাৰ চেষ্টা কৰে। কিন্তু আমাৰ শ্যাম সুন্দৰ পালিৱালে যি নিয়ম কৰিছে সেই গাঁওখনত ছোৱালী সন্তান জন্ম হোৱাৰ লগে লগে উৎসৱ মুখৰ অৰ্থাৎ ফেষ্টিভেলৰ নিচিনা পৰিৱেশৰ সৃষ্টি হয়। ছোৱালী জন্ম হোৱাৰ লগে লগে মানুহে আৰু দুখ কৰিব নোৱাৰে, কেৱল আনন্দহে আনন্দ কৰে। কি এনেকুৱা কাম কৰিছে তেনেহ'লে শুনা, কোনো ঘৰত যদি ছোৱালী সন্তান জন্ম হয় তেনেহ'লে 111টা গছপুলি লগাব লগা হৈছিল। আৰু নিয়ম কৰি দিছিল কোনোবাই যদি কন্যা সন্তানক মাৰি পেলায় বা মাৰি পেলাব নোৱাৰিব, কোনোবাই মাৰি পেলাব নোৱাৰিব, ছোৱালী সন্তান জন্ম দিবই লাগিব। দ্বিতীয়তে কি কৰিছিল, ছোৱালীজনীক
খুব আলফুলক অতি মৰম কৰি ডাঙৰ দীঘল কৰিব লাগিব। যি মৰম চেনেহত ল'ৰাক মানে লালন পালন কৰা হয় ঠিক তেনেকুৱা মৰম চেনেহত ছোৱালীকো লালন পালন কৰিব লাগিব। আৰু যত্নৰে ওই 111টা যে গছপুলি লগাইছিল তারও যত্ন লব লাগিব। ছোৱালীক যেনেদৰে যত্ন লব লাগিব ঠিক তেনেদৰে ছোৱালীর নামত লগাই দিয়া গছপুলিকো যত্ন লব লাগিব। তৃতীয়তে কোনো ছোৱালীকে শিক্ষার পৰা দূৰত ৰাখিব নোৱাৰিব, মানে কম্পালসারি এডুকেশন দিয়া শিক্ষা দিবই লাগিব, অর্থাৎ স্কুল দিবই লাগিব। চতুর্থতে কোনো পরিস্থিতি ছোৱালীক সৰুতে বাল্য বিবাহ যাক কোৱা হয় সৰুতে বিবাহ দিব নোৱাৰিব, বিয়া দিব নোৱাৰিব। পঞ্চমতে ফিফথ নম্বৰ ছোৱালীৰ নামত বেংকত 31,000 টকা জমা দি ৰাখিব লাগিব আৰু এই টকা ছোৱালীৰ পঢ়া বা বিয়াৰ কামতহে খৰচ কৰিব পাৰিব। যি টকাখিনি বেংকত জমা ৰাখিব 31,000 টকা সেইটো কেৱল পঢ়া আৰু বিয়াৰ কামত খৰচ কৰিব, বাকী কোনো কামতে খৰচ কৰিব নোৱাৰিব। শেষত ছোৱালীৰ জন্মৰ সময়ত ৰোৱা গছপুলি যিবিলাক গছপুলি লগাইছিল সেই গছপুলিবিলাক এটা সময়তে ডাঙৰ হ'ব, সেই ডাঙৰ হোৱা গছবিলাক কি হ'ব গাঁৱৰ সম্পত্তি হ'ব। ছোৱালীৰ নামত লগাইছে যিজন মানুহে সেই মানুহজনৰ সম্পত্তি নহ'ব, এইটো গাঁৱৰ সম্পত্তি হ'ব, উমৈহতীয়া সম্পত্তি, কোনোবাই ব্যক্তিগত সম্পত্তি বুলি ভাবিব নোৱাৰিব। এখন ষ্টাম্প পেপাৰত এই নিয়মৰ চিন্তা কৰা, এই নিয়মবিলাকৰ আকৌ চুক্তি স্বাক্ষৰিত, স্বাক্ষৰ মানে ছিগনেচাৰ, চহী কৰাই প্ৰতিশ্ৰুতি লৈছিল গাঁৱৰ প্ৰতিজন মানুহৰ পৰা। এইবাৰ হা তেনেহ'লে চিন্তা কৰা, গাঁৱৰ প্ৰতিজন মানুহৰ পৰা এই কথাবিলাকতো কৈছিলেই, মানে জনাই দিছিলেই দিছিলেই, কেৱল জনাই দিয়াই নহয় গাঁৱৰ মানুহৰ পৰা প্ৰতিশ্ৰুতি হিচাপে ছিগনেচাৰ অৰ্থাৎ স্বাক্ষৰ লৈছিলে এটা ষ্টাম্প পেপাৰত। তেনেহ'লে শ্যাম সুন্দৰ পালিৱালে যে কি ধৰণে কাম কৰি নিজৰ গাঁওখনক ইমান সুন্দৰ গাঁৱত পৰিণত কৰিছে এতিয়া আমি অলপ অনুমান কৰিব পৰা যায়। আজি ইমানখিনি থাকিল, ইয়াৰ পিছত প্ৰায় অনুচ্ছেদবিলাক মই নেক্সট পিছৰ ক্লাছত কৈ দিম। অ'কে, বাই।